মানে অসম চৰকাৰখনৰ বিৰুদ্ধে গাঁৱে গাঁৱে এতিয়া গণবিদ্ৰোহ হৈ আছে। স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে যিটো গণবিদ্ৰোহ, এইটো মানে এই তামোলৰ ওপৰত কৰ লগাওঁতে যিবিলাক ফুলগুৰিৰ ধেৱা হৈছিলে তেনেকুৱা ধৰণৰ এটা গণবিদ্ৰোহ। মাটিৰ খাজনা বৃদ্ধিৰ বিৰুদ্ধে যেনেকৈ পথৰুঘাটৰ ৰণ হৈছিলে তেনেকুৱা গণবিদ্ৰোহ এতিয়া স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে অসমৰ প্ৰত্যেকখন গাঁৱত বিদ্ৰোহ হৈ আছে। সেই সময়ত আকৌ চুলুং নামৰ ঠাইত এখন আকৌ যে আপোনাৰ টোলগেট প্ৰতিষ্ঠা কৰিব খুজিছে, এইটো চূড়ান্ত এটা জনগণ বিৰোধী সিদ্ধান্ত। পূজাৰ বতৰ, চাৰিওফালে বস্তুৰ সাংঘাতিক দাম বাঢ়িছে। চৰকাৰ, আমি জানো যে চৰকাৰ দেউলীয়া হৈ গৈছে, আমি জানো চৰকাৰে যধে মধে য'তে ত'তে হিতাধিকাৰী পইচা খৰচ কৰি এতিয়া পইচা ক'তো দিব পৰা নাই, ঠিকাদাৰবিলাকক পইচা দিব পৰা নাই। এইবাৰ ঠিকাদাৰৰ পইচা একদম তেজাৰীত সোমোৱাৰ পাছত আকৌ চুচি লৈ যাবলগীয়া হৈছে। মই শুনামতে আপোনাৰ মানে হিমন্ত বিশ্ব শৰ্মাৰ অসম চৰকাৰখনে আমাৰ কেন্দ্ৰীয় চৰকাৰৰ পৰা অহা আমাৰ যিটো পানী যোগান কেন্দ্ৰ, কি বুলি কয় এইটো, জল জীৱন মিছন, জল জীৱনৰ মিছনৰ পইচা গালো নি তেওঁ দৰমহা দিবলগীয়া পৰিস্থিতি হৈছে। সেইকাৰণে জল জীৱন মিছনৰ পইচা দিয়া নাই, কেন্দ্ৰীয় চৰকাৰৰ পৰা মুকলি কৰি দিয়া নাই, কাৰণ ইয়াৰ পইচা নি ডাইভাৰ্ট কৰি বেলেগ ফালে খটুৱাই দিলে। অসমৰ অৰ্থনীতি সাংঘাতিকভাৱে বেয়া, অসমৰ অৰ্থনীতি একদম এনেকুৱা ভয়ানক অৱস্থা যে ডেইলি ইয়াতে লোন ল'বলগীয়া পৰিস্থিতি, প্ৰত্যেক দিনাই ঋণ, আজি 750 কোটি টকা, আজি 1000 কোটি টকা, আজি 500 কোটি টকা, প্ৰত্যেক দিনাই। সেই সময়ত আকৌ হিতাধিকাৰীৰ আঁচনি, সেই সময়ত আকৌ অসমৰ মানুহৰ ওপৰত মূল্য বৃদ্ধিৰ বোজা, সেই সময়ত আকৌ চুলুঙত আকৌ আপোনাৰ কি কয় টোলগেট স্থাপন কৰি লুণ্ঠন, এইবিলাক কেতিয়াও মানি ল'ব পৰা কথা নহয়। মই অসমৰ প্ৰত্যেকখন টোলগেট বন্ধ কৰিবৰ কাৰণে অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক দাবী জনাইছোঁ আৰু অসমক টোলগেট মুক্ত কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।